लाखपति बनाब कौते क्य मने मने आ नबना भाई से निकी लाखपति बनब इच्छा आसे ने ना अलग साउंड कम से निकी लाखपति बनब इच्छा आसे ने ना अच्छा इतना के लाखपति बनीम यू मैं कह आस फॉर्म बिलाक फिल आप कर दिल ने ना कने कने दिले फॉर्म फिल आप कर हाथ डांग अरे बैदे सब दी दिले बाप रे बैदे कई भल कि कामाख्या एकदम एडभांस एतिया फॉर्म फिल आप जे फिल आप कर दिले अपनालोक एदिन रातिपुआ आमि फॉर्म खेनि परीक्षा करि लं परीक्षा करार पिछत एक दिन रातिपुआ आपनालोकर मोबाइलत मेसेज आइब टुंग टुंग आरो सेइ दिनाखने आपनालोकर बैंक एकाउंटत तपन करि 10,000 टका खुमाइ जाबो ठीक आछे एइ जे 10,000 टका खुमाबो एइ 10,000 टका आमि काक दिम गिरियेक बिलाकक दि दिम निकि काक दिम कुने कुने गिरियेकक दिबो हात डांगक कुने कुने गिरियेकक निदिए हात डांगक अच्छा इतना जो गिरियेक बिलाके कय जे बीजेपी भोट निदिबि तेतिया कि होबो दिम ने नाय बीजेपी भोट अच्छा गिरियेक बिलाककु मय कय दिम जे टिभिते कय दिम जे इमान चिंता करिबो ना लागे 10,000 टका गवर्नमेंटे दिसे आपनालके पैसा तो नलब पारिले आरो 2,000 टका वाइफक दि दियो ठीक आछे एइ 12,000 टका लय आमि जि कोनो एकटा व्यवसाय करिबो लागिबो कपूर हक हाल हक मुर्गी हक हाँ हक गोरुर गाखिर हक भाल एकटा जि कोनो व्यवसाय करिले आमि आपनालोकर घरत साबो आहिम जे 10,000 टका तो भाल करि व्यवहार करिसेने ने नाइ आ जि सकले 10,000 टका तो भाल करि व्यवहार करिसे তেওলোকক আমি আকো 25,000 টকা দিম অলপ জোরে হাত বজাক নহলে মুরে দিব ভাল না লাগিব এতিয়া 10 আৰু 25 হল পিছৰ 25,000 টকাটোৰ 12,000 ঘূৰাই দিব লাগিব আৰু 12,000 ঘূৰাই দিব নালাগে অৰ্থাৎ গৰমেন্টৰ পৰা আপোনালোকে 10 আৰু 12 পালে 22,000 बैंकर पर आपनालोक लई दिम 12,000 एखेनि दि काम करिले आमि दुबसरर भितरत तिनि बसरर भितरत लाखपति बनिब पारिम आर जि खकले बनिब नुवारिब तेलुकर बैंक एकाउन्टत पिसत मय आरो 10-20,000 टका दि दिम मुठते सबक लाखपति बनाय हे एरिम बनिब लैब लाखपति ठीक आछे आमार अहोमर महिलाय एबार लाखपति बनाय देखाबो लागिबो प्राइम मिनिस्टरे कय आसे मेरे लाखपति दिदियो आरो मय कय आसु आमार लाखपति बाइदो ठीक आसे हिंदी दिदी होय गल अहोमियात बाइदो होय गल एटिया आपना लोकक मय आरो एटा कथा कबो खुजिसु आमार एटिया मेट्रिक परीक्षा होय गल मेट्रिक परीक्षा रिजल्टर पिसत आमार रिजल्ट दिब छोवाली बिलाके मेट्रिकत बहुत पास करे किन्तु कलेजत छोवाली बिलाक ना जाय जे देउताक माके भाबे जे इमान खर्चा छोवाली ऊपर उठाई कि लाभ हबो आमी ताक बिया दि दिउ आगते तो बच्चाते बिया दि दिसिल इटा अलप अलप गवर्नमेंटर भयत अलप रखिसे होयने अलप रखिसे ना ना इटा बच्चा बिया दियातो अच्छा एतिया मेट आजिकालि छोवालिये घरत बेसि उपार्जन आनिब पारे नार्स हब पारे सरकारी चाकरी 33% महिलार कारणे रिजार्भेशनो आछे सेइ कारणे एइबार आमि ठीक करिछो जे छोवाली बिलाकक आमि जेने तेने कलेज लैके आनिब लागिब आनिब केनेके तातो खर्चा आछे देउताक माके लराके पढ़ाबने छोवालीके पढ़ाब एतिया आमी तो फ्री एडमिशन करी दिलो बिनामूलिया एडमिशन किन्तु तार पिछतो तो खर्चा थाके सेइ कारणे एबार आमी ठीक करिछो
যে যিমান সোয়ালি মেট্রিক পাস করিব কলেজত নাম ভর্তি করিব তেওলুকর ব্যাংক একাউন্টত গভর্নমেন্টে 10,000 টাকা দি দিব জুনে ডিগ্রি পড়িব তাক 12,500 টাকা আর জুনে পিজি পড়িব ইউনিভার্সিটিত পড়িব তাক আমি 30,000 টাকা সেই সোয়ালিক দিম তা ব্যাংক একাউন্টত এতিয়া মোক কিছুমানে কৈ আছে যে দাদা লড়াবিলাকক নিদিয়ে নেকি তেতিয়া মই কৈছোঁ রস আমি তো মার পেটর প্রায় জন্ম হয়েছো না লড়ার পেটর পৰা তো জন্ম হোৱা নাই গতি প্রথমতে সোয়ালিক দি দাও তারপর লড়া ইয়াত কোনবা আছে নেকি লড়ার পেটর পৰা জন্ম হওয়া কোনবা আছে নেকি লড়ার পেটর পৰা জন্ম হওয়া এতিয়া মই বুঝাই দিছো যে লড়ার দায়িত্ব কোনে লব দেউতাক মাকে লড়াকো কলেজত আনিব লাগিব লড়াক পড়াব লাগিব দেউতা মা আর সোয়ালিক পড়িব মামাই তো দেউতা মাই পড়াব লড়া মামাই পড়াব সোয়ালি ঠিক আছে এইটো আমার চুক্তি হয়ে গেল শ্রদ্ধার রাইজ আগত অসমত বহুত সরকার আছিল কোনে মানুহৰ কথা ভাবিছিল কক আজি রেশন কার্ড চাউল কোন দিনা চাউল পাব ফিক্স গাড়ি লাইসেন্স লব যাওক ঘরের পরাই লাইসেন্স পাই যাব দ্বিতীয় অফিসত যাব নালাগে এমপ্লয়মেন্ট এক্সচেঞ্জত রেজিস্ট্রেশন করিব লাগে অফিসত যাব নালাগে ঘরের পরাই পাই যাব আজি দালাল বিলাক লাহে লাহে নোহোৱা হৈ গৈ আছে আনকি যিবিলাক সুদৰ ব্যাপারী আছিল ইহঁতকো ধৰি আছে দুদিন পিছত তীর খেলা লটারি খেলোয়া দুই নম্বরী ইহঁতকো আমি সাফ করে আছো অসমখন আমি খুব ধুনিয়া স্টেট এখন বনাবর কারণে গৈ আছো নরেন্দ্র মোদী ডাঙরিয়ার আশীর্বাদ আপনার আশীর্বাদ এই আশীর্বাদত আজি রাস্তা ঘাট দলং আজি এফালর পৰা আমি কাম করে গৈ আছো আপনালোকে আশীর্বাদ করিব হোজাই জিলাত এতিয়ালৈকে আমার এই কেইদিনমান আগতে আমি 21,000 রেশন কার্ড দিছো হোজাই জিলাত 55,000 মানুহে অরুণোদয় পাই আছে হোজাই জিলাত আজি বহুত বিলাক ডেভেলপমেন্টৰ কাম আমি আৰম্ভ কৰিছো নতুন সার্কিট হাউস হল ম্যাজিস্ট্রেট কলোনি হল আৰু সকলোতকৈ ডাঙৰ কথা যে যেতিয়াৰ পৰা আমাৰ চৰকাৰ হৈছে অসমীয়া বঙালী হিন্দু মুছলমান ট্ৰাইবেল আমি সকলো মিলা মিছা একত্ৰিত হৈ আছো অসমত কোনো আন্দোলন নাই বন্ধ নাই ধৰ্ণা নাই আজি গৰীব মানুহৰ কাৰণে কোনো অসুবিধা নাই কোনো বম ব্লাষ্ট নাই কোনো মারপিট নাই দাঙ্গা নাই হুলস্থুল নাই মহিলাসকলে সেলফ হেল্প গ্রুপ করেছে লড়াবিলাকে রাতেপা স্টেডিয়ামত দৌড়ি আছে পুলিশত চাকরি লাগে আজি ইমান ধুনিয়া পরিবেশ অসমত এনেকুৱা পরিবেশ আগত কেতিয়াও হোৱা নাছিল যিবিলাকে কংগ্রেসক ভোট দিয়ে তেওঁলোকে চিন্তা কৰক কংগ্রেসৰ দিনৰ অসম কেনেকুৱা আৰু আজি বিজেপি দিনত অসম কেনেকুৱা কিমান পার্থক্য যতে যাওক ফ্লাইওভার যতে যাওক ধুনিয়া রাস্তা হসপিটাল আর সবচে ডাঙর কথা মানুহৰ মাজত মিলা প্রীতি এসময়ত বিজেপি আহোতে কি কৈছিল না না বিজেপি আহিলে মসজিদ বন্ধ হৈ যাব নামাজ বন্ধ হৈ যাব আজান বন্ধ হৈ যাব হল নেকি বন্ধ একোতো হোৱা নাই উল্টায় মুসলিম মানুহে অরুণোদয় পাই আছে রেশন কার্ড পাই আছে সব উল্টা কাজ হয়ে আছে খালি তো মই এটাই কও মুসলিম মানুহক যে ভাই অকল বাচ্চা তো দুই তিনটাত রাখি দিবি তাতকৈ বেছি না যাবি ইমানে কও আর তো একো নকও মই আর এইটো কিমান ভাল কথা কও যে সোয়ালী বিলাকক পড়াব লাগে তাতকৈ তো মই একোয়ে নকও আজি আপোনালোকে কক যে আজি আমার অসমত কিমান ধুনিয়া পরিবেশ অসমীয়া বঙালী বুলি ঝগড়া নাই বঙালী বিহারী বুলি ঝগড়া নাই কার্বি ডিমাসা বুলি ঝগড়া নাই আজি ইমান ধুনিয়া অসমত পরিবেশ আমার রাজ্যত কেতিয়াও হওয়া নাছিল